তেওঁলোকৰ এগেইনষ্টত কোনো ৱাৰেণ্ট নাই, তেওঁলোকৰ এগেইনষ্টত কোনো ধৰণৰ দোষী বুলি কোনো প্ৰমাণ নাই। হঠাৎকৈ মাছ ৰাতি গৈ এই ধৰণৰ ঘৰৰ পৰা উঠাই অনা কাৰ্য কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে। আমাৰ কথাটো হ'ল এই তিনিগৰাকী ব্যক্তি, এই তিনিগৰাকী ব্যক্তিয়ে এনে কি অপৰাধ কৰিছিল যাৰ কাৰণে তেওঁলোকক এই ধৰণে এৰেষ্ট কৰা হ'ল? আৰু আমাৰ ডক্টৰ নাৰ্জাৰী এজন বয়সস্থ মানুহ, আজি কিমান দিন ধৰি, কিমান বছৰ ধৰি আমাৰ ট্ৰাইবেলসকলৰ, বিশেষকৈ বড়ো জনজাতিসকলৰ কাৰণে, বিশেষকৈ ট্ৰাইবেল বেল্ট এণ্ড ব্লকত যিবোৰ এনক্ৰোচ চলি আছে, সেই এনক্ৰোচৰ এগেইনষ্টত মাত মাতি আহিছে। আজি বড়োসকল অকল নহয়, সমস্ত ট্ৰাইবেলসকলকেই নিজৰ মাটি ভূমিৰ পৰাই, নিজৰ মাটিৰ পৰাই এভিক্ট কৰি কৰি কি ধৰণৰ হাৰাশাস্তি কৰি থকা হৈছে। অথচ এই যিটো বেল্ট এণ্ড ব্লক, এই বেল্ট এণ্ড ব্লকক ৰক্ষণাবেক্ষণ দিয়াৰ কাৰণে তেওঁ চৰকাৰৰ কৰ্তব্য আছিল, কিন্তু তাকে নকৰি আৰু নকৰাৰ ফলত আমাৰ ডাৱৰাডেকৰ নাৰ্জাৰী দৰে ব্যক্তিসকলে এই বয়সতো প্ৰতিবাদ সাব্যস্ত কৰিবলগা হৈছে। বিভিন্ন কথাৰে বাতৰি কাকতৰ যোগেদিয়ে হওক বা বিভিন্ন মিডিয়াৰ মাধ্যমেদিয়ে হওক, আৰু এইবোৰ হ'ল নেকি তাৰ অপৰাধ হ'ল নেকি? আৰু অতি সম্প্ৰতি বৰ্তমান যিটো সমস্যা চলি আছে আমাৰ, সেইটো হৈছে যে ডিষ্ট্ৰিক্ট গঠন কৰাৰ নামত বা MLA MP সমষ্টি নিৰ্মাণ কৰাৰ নামত কোকৰাঝাৰ লোকসভা সমষ্টিক ডি ৰিজাৰ্ভ কৰাৰ কাৰণে ইমান বছৰে যুগ যুগ ধৰি ক'বলৈ গ'লে কোকৰাঝাৰ লোকসভা সমষ্টি ST সমষ্টি চবেই স্বীকৃত হৈ আহিছিল। আজি হঠাৎকৈ তেওঁলোকে বিভিন্ন অজুহাত দেখুৱাই, বিভিন্ন কাৰণ দেখুৱাই কোকৰাঝাৰ লোকসভা সমষ্টিক ডি ৰিজাৰ্ভ কৰিলে, সংৰক্ষণ মুক্ত কৰিবলৈ আগবাঢ়ি আহিছে। আনফালেদি লোকসভা সদস্যৰ সংখ্যা বঢ়াৰ কথা কৈ ওদালগুৰিত যদিও এটা লোকসভা সমষ্টি সৃষ্টি কৰা হ'ল, তেওঁ কিন্তু NON ST কৰা হ'ল। আমাৰ কথাটো হ'ল যে সম্পূৰ্ণ BTAD অঞ্চল, এই BTAD অঞ্চল গঠন কৰা হৈছিল 2023 BTC BTAD, আৰু সেই গঠন কৰা হৈছিল সম্পূৰ্ণ 6 চেডুলৰ আধাৰত।